नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेललै स्वागतम जानाइछो। बंधु बान्धवी 11 मार्च बृहस्पतिबारे शिवरात्रि। এই শিবরাত্রির আগতেই ঘৰলৈ লৈ আনক এই কেইটা বস্তুৰ ভিতৰত যিকোনো এটা মহাদেৱৰ বিশেষ কৃপা লাভ হয়, তাৰেই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, মহাশিৱৰাত্রি, এই শিৱৰাত্রিৰ দিনটিত ভগৱান শিৱও মা পাৰ্বতীক বিধিপূৰ্বকভাৱে পূজা কৰা হয়। লগতে যদি এই দিনটিত পবিত্ৰ মনেৰে গৰু মাতাক পূজা কৰে তেন্তে বিশেষ ফল লাভ হয়। এই পবিত্ৰ দিনটিত জল আৰু বেলপাত কোনো ব্যক্তিয়ে যদি শিৱলিংগত প্ৰদান কৰে তেন্তে তেওঁ ভোলানাথৰ প্ৰিয় ভক্ত হয়। আৰু সেই শিৱলিংগৰ পৰা বাগৰি অহা জল যদি কোনো এটি পিতলৰ পাত্ৰত ভৰাই ঘৰলৈ লৈ আনি ঘৰৰ সকলো সদস্যকেই খুৱাই দিব পৰা যায় তেন্তে নানাবিধ ৰোগৰ পৰা মুক্তি মিলে। 2 নম্বৰতে ত্ৰিশূল। যদি শিৱৰাত্রির আগতেই মহাদেৱৰ ত্ৰিশূল ঘৰত আনি ৰখা হয় তেন্তে ঘৰখনত দুখ কষ্ট দূৰ হয় আৰু অভিষ্ট সিদ্ধি হয়। এই কথা মনত ৰাখিব, ত্ৰিশূল পাত তামৰ বা ৰূপৰ ত্ৰিশূল হ'ব লাগিব, কাৰণ ৰূপৰ বা তামৰ ত্ৰিশূলে শুভ শক্তিক আকৰ্ষণ কৰে। 3 নম্বৰতে গংগা জল। যদি শিৱৰাত্রির আগতেই গংগা জল ঘৰলৈ আনিব পাৰে তেন্তে গৃহস্থৰ মাজত সুখ সমৃদ্ধিয়ে ভৰি পৰে আৰু সেই গংগা জলে মহাদেৱক স্নান কৰালে অত্যন্ত মংগল হয়। আপোনাৰ ওপৰত মহাদেৱৰ কৃপাদৃষ্টি সদায় থাকিব। 4 নম্বৰতে ডম্বৰু। শিৱৰাত্রির আগতেই ঘৰলৈ এটি ডম্বৰু আনক। ডম্বৰু ঘৰত ৰখালে বেয়া শক্তিৰ প্ৰভাৱ কোনোদিন নপৰে আৰু বেয়া ঘটনা ঘটাৰ আশংকাও নাথাকে। 5 নম্বৰতে ভাং। কোনো মন্দিৰত ভাং অৰ্পণ কৰাৰ পাছত তাৰে ভাং অলপ আনি মহাদেৱৰ মূৰ্তিৰ ওচৰত ৰখাব লাগে। এনে কৰিলে শত্ৰুৰ ওপৰত জয়লাভ আৰু মনৰ আশা পূৰ্ণ হয়। আজিলৈ ইমানেই।